হাই গাইজ আকৌ নতুন এটি ভিডিঅ' লৈ স্বাগতম এয়া দীপিকা আৰু মই গাড়ীত দেখিছে বহি আছোঁ তাৰপিছত এয়া গুণগুণ গুল্লু বাৰ্লিনা তাৰপিছত এইফালে হৈছে হাই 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 দেই এইফালে আমাৰ গদা ড্ৰাইভাৰ দাদা এয়া দুলীয়াজানৰ পথত আমি এয়া গৈ আছোঁ ক'ত গৈ আছোঁ জানে মাহঁতৰ মানে এনুৱেল স্পৰ্টছ হৈছে বছৰেকীয়া খেল ধেমালি সেয়েহে দুলীয়াজানৰ নেহেৰু ফিল্ডলৈ বুলি আমি গোটেইখিনিয়ে গৈছোঁ চাবলৈ লগতে বাৰ্লিনা গুণগুণ আৰু গুলুক খেল খেলাবলৈ আহি পালোহি এয়া দেখিছে গোটেইখিনিয়ে এয়া আহি পালোহি খেল মাজে সময় হৈ আছে এইবাৰ মানে বেছি প্ৰতিযোগী নাই দেখিছে মানুহবিলাকৰ বেমাৰ তেজাৰ যিহেতু বেছি হৈছে এয়া দেখিছে মা নেভি ব্লু পিন্ধি আছে যে চুইজাৰ এয়া দেখিছে টুপি পিন্ধি আছে এইগৰাকী দুটা গেম খেলিলে দেই দুইটাতে ছেকেণ্ড আৰু থাৰ্ড পালে এয়া আমাৰ গুণগুণ সেইটো লৰ মাৰি পুৰস্কাৰ পালে মানে দৌৰ প্ৰতিযোগিতাত গুলু গুণগুণ আৰু বাৰ্লিনাই গোটেইকেইটাই পালে দৌৰ প্ৰতিযোগিতা ভিডিঅ'কণ কৰিব নহ'ল সেয়েহে আৰু গিফ্ট পোৱাকণকে দেখুৱাই দিছোঁ আমাৰ এইফালে গুলু ফুলিয়াত লাগি গৈছে তাৰপিছত ৰক্ষা নাই কি দিছে কি নাই দিয়া আমাৰ গুণগুণহঁতৰ চাবলৈ তত নাই তাতে মানে গিফ্টটো মানে আনবক্সিং কৰিলে এয়া কি দিছে আপোনালোকেও চাওকচোন কি দিছে শেষত এয়া বহুত ধুনীয়া টিফিনৰ বাতি এটা দিছে দেই তাৰপিছত আহিলোঁ মাহঁতৰ এয়া ৰছী টনাটনি খেল নাই ইটো পাৰ্টি বহুত ষ্ট্ৰং এই মাহঁতৰ পাৰ্টিটো মানে বহুত ষ্ট্ৰং নহয় সেয়েহে মানে মাহঁতৰ টিমটো হাৰিলে ক'বলৈ নেক্সট আকৌ এবাৰ চান্স দিয়ে মানে দুবাৰ তাৰপিছত সেই দুবাৰটো একেই হ'ল খেলৰ অপজিট টিমটো মানে বহুতেই ষ্ট্ৰং আছিলে সেইবাবে মাহঁতৰ টিমটো সেয়া জিকিব নোৱাৰিলে তাৰপিছত এনেকৈ আৰু খেল মানে সমাপ্ত হ'ল আৰু ৰছী টনা তাৰপিছত এইফালে দেখিছে মোৰ বেক চাইডে মিউজিক চেয়াৰৰ কাৰণে এইবিলাক চকী ঠিক ঠাক কৰি থৈছে খেলিব নেকি মিউজিক চেয়াৰ মা এয়া দেখিছে কি খেলিব তাৰপিছত এয়া দেখিছে অইল ডিপাৰ্টমেণ্টৰ নাৰ্ছসকল দুটা টিমত ভাগ হৈ এয়া জোৰ লগাকে হেইচা এটা টিম জিকিলে দেই তাৰপিছত এইফালে আহিলোঁ এই মানে শ্ল' চাইকেল ৰেচ শেষত যোনে নেকি চবচে শেষত থাকে তেখেতেহে বোলে প্ৰথম স্থান লাভ কৰে দেই চাই থাককচোন কেনেধৰণৰ হৈছে গেম এনেকৈ শ্ল' চাইকেল ৰেচ শেষ হ'ল তাৰপিছত সৌজন দেখিছে নহয় ৰঙা চোলা পিন্ধা এজন তেখেত প্ৰথম স্থান লাভ কৰিলে তাৰপিছত আকৌ এয়া মিউজিক চেয়াৰ ভিডিঅ'কণ শ্ল' মানে কিয় নকৰিলোঁ যিয়ে নেকি গানৰ কপিৰাইট লাগি যায় সেয়েহে মানে থুলমূলকৈ খৰখেদাকৈ অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ আগত দুলীয়াজান নেহেৰু ফিল্ডৰ পৰা গোটেইখিনিয়ে বিদায় লৈ বোলে অলপ ভোক লাগিছে কিবা এটা খাওঁ বোলে তাৰপৰা সেই হোটেলত সোমালোঁ আমি গোটেইখিনিয়ে চিকেন চাওমিন খাবলৈ এয়া বহি আছোঁ তাৰপাছত খাই বৈ উঠি আহি সোমালোঁ বিশাল মাৰ্কেটত দীপিকাই মানে কিবাকিবি বস্তু অলপ ল'বলগীয়া আছিলে ঘৰুৱা সেই চাই আছে গুলুৰ টি চাৰ্ট এটাও ল'বলগীয়া আছিলে সেই তেনেকৈ চোৱা চিতা কৰি মেলি তাৰপিছত ওপৰলৈ আহি এইবোৰ বিস্কুট কিবা জুচ ল'বলগীয়া আছিলে লৈ ল'লোঁ তাৰপাছত ময়ো সেই পাস্তা চাস্তা কিবা মচলা জাতীয় বস্তু লৈ মেলি আৰু শেষত গোটেইখিনিয়ে ঘৰলৈ বুলি ৰাওনা হ'লোঁ যোৱাকালিৰ ভিডিঅ' সিমানেই আছিলে তেনেহ'লে আজি আকৌ নতুন ভিডিঅ' আৰম্ভ কৰি দিছোঁ গুড মৰ্ণিং ভিডিঅ'লৈ স্বাগতম তাৰপিছত এতিয়া এয়া নেনাই পাস্তা বনালে পাস্তা খাবলৈ বহিছোঁ যোৱাকালি বিশাল মাৰ্কেটৰ পৰা সেই পাস্তা আনিলোঁ 99ত এপেকেটৰ লগত এপেকেট ফ্ৰী তাৰপিছত এয়া বনালে দেখিছে তাৰপিছত গৰম পানী চাহ নাই খোৱা যিয়ে নেকি কাহ চৰ্দি হৈ আছে চাহ সেইকাৰণে নাই খোৱা গৰম পানীৰ লগতে খাইছোঁ তাৰপিছত মানে কি এতিয়া ৰাতিপুৱা সেই কাম চাম কৰি ল'লোঁ তাঁতৰশালযোৰ বহুত দিনৰ পৰা মানে ঠৰঙা লাগি আছিলে আজি ঝাপি মেলি সাৰি পুচি ধূলি বালি চেলি অঁতৰাই মানে চিজি লগাই থ'লোঁ পূৰা ফিটফাটকৈ তাৰপিছত এতিয়া এইখিনিও খাই লওঁ তাৰপিছত ব্লাউজ চিলাই মেলি দেখুৱাম আপোনালোকক কেনেধৰণৰ হয় আৰু ডিজাইনো কেনেকুৱা দিছোঁ তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকক মেচিনৰ টেবুলত বহি লৈ চুলি তুলি ফনিয়াই তাৰপিছত মানে কি চিলাবলৈ আৰম্ভ কৰি দিলোঁ এইটো দেখিছে 36 সাইজৰ ব্লাউজ চিলাইছোঁ যোৱাটোৰ ভিতৰতহে কৈছিলোঁ নেটৰ এয়া এইটো হাতখন এয়া দেখিছে লং শ্লিভ দিছোঁ তাৰপিছত এতিয়া আৰু ফিনিচিং মাৰিছোঁ অলৰেডি বডিটো হৈ গ'ল এইটো আছে তলৰ বাউণ্ডাৰীটো মাৰিব আছে তাৰপিছত এইটো বেক চাইডে পিঠিটো পাৰ্পিন এয়া গোটেই ৰাউণ্ডটো পাৰ্পিন লগাব আছে লগাই মেলি লওঁ তাৰপিছত আপোনালোকক পিন্ধি দেখুৱাই আছোঁ কেনেকুৱা লাগিব
ফাইনেলি ব্লাউজটো চিলাই হৈ গ'ল তাৰপিছত পিন্ধিও ল'লো তাৰপিছত আপোনালোকক দেখুৱাবলৈ ৰেডি হৈ ল'লো দেখিছে এয়া পিন্ধিও ল'লো দেখিছে তাৰপিছত চাদৰখন ঢাকি থৈছো দেখুৱাম বাৰু চাই থাকক প্ৰথমতে বেক চাইডটো দেখুৱাইছো দেখিলে এয়া দেখিছে পুৰা টিপ দি দিছো ভি দেখিছে ঠাণ্ডা দিনত পিন্ধিবৰ বাবে বহুতেই মানে সুবিধাজনক আৰু মানে এতিয়া মই দিনত পিন্ধিছো যদিও মানে গৰম লাগিছে হাতখন দীঘল যিহে নেকি পিঠিটো বহুত উকা উকা লাগিবৰ বাবে পিঠিত এনেকৈ ডিজাইন দি দিছো দেখিছে দিনত কোনো টেনচন নাই লং স্লিভৰ মানে ব্লাউজ কেইটামান হ'লে আমাৰ বহুতে সুবিধা হৈ যায় যিহে নেকি মেখেলা চাদৰযোৰো মানে ধুনীয়াকৈ জিলিকি উঠে তাৰপিছত ব্লাউজটো মানে হেভি হৈ যায় ঠাণ্ডা দিনত সেয়েহে এনেকুৱা ধুনীয়া ধুনীয়া ডিজাইন যদি চাব বিচাৰে মোৰ ব্লগটো ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুনকৈ চোৱাসকলে প্লিজ তাৰপিছত যদিহে আৰু ডিজাইন চাব বিচাৰে কমেণ্টত জনাব তেনেহ'লে নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই